নমস্কার সাকসেস আম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ জিডিএছ অৰ্থাৎ গ্ৰামীণ ডাক সেৱাকৰ প্ৰায় আজিৰ পৰা কেইমাহমান আগত 12,000ৰ অধিক পদ মুকলি কৰিছিল আৰু সেই পদখিনিৰ আজি ছেকেণ্ড লিষ্ট প্ৰকাশ কৰি দিলে তো কেইদিনমান আগত প্ৰথম লিষ্টখনো প্ৰকাশ কৰি দিছিল তো এই ছেকেণ্ড লিষ্টখনৰ আপোনালোকৰ নামটো কিদৰে চেক কৰিব আছেনে নাই তো ভিডিঅ'টোত সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এইটো হৈছে জিডিএছৰ অফিচিয়েল ৱেবছাইট তো আপোনালোকে এই ৱেবছাইটটো লৈ আহিব আৰু মই ভিডিঅ'ৰ ডেসক্ৰিপচনত আপোনালোকক ডাইৰেক্টলি লিংকটো দি দিম আৰু ইয়াতে আপোনালোকে দেখা পাব যিটো নটিফিকেশ্যন ছেকেণ্ড লিষ্টৰ তো ইয়াৰে তলত আহি যাব আপোনালোকে আপোনাৰ নামটো চাবৰ কাৰণে তো ইয়াতে জিডিএছ স্পেচিয়েল ড্ৰাইভ যিটো মে বুলি লিখা আছে তাত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপোনালোকৰ তাত সকলোবোৰ ইয়াতে ষ্টেট খোল খাই যাব তো ইয়াতে আমাৰ যিটো আসাম ষ্টেট ইয়াতে আপোনালোকে ক্লিক কৰি দিব তাৰে পিছতে আপোনালোকে দেখা পাইছে ইয়াতে যিখন প্ৰথম লিষ্ট এখন দিয়া আছে আৰু এইখন যি ছেকেণ্ড লিষ্ট ইয়াতে ছেকেণ্ড লিষ্টখন আপোনালোকে ডাউনলোড কৰি চাব পাৰিব আৰু এইখন হৈছে ছেকেণ্ড লিষ্টখন তো ইয়াতে আপোনালোকে চাব পাৰে পোষ্টৰ নাম ইয়াতে লিখা থাকিব লগতে আপোনালোকৰ যিটো কেটেগৰি সেইটো থাকিব আৰু ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে অনলাইন এপ্লাই কৰোঁতে যিটো পাইছিল সেইটো ইয়াতে আপোনালোকে চাৰ্চ কৰিব আপোনালোকে মিলাহিলে চাই ল'ব যদিহে আপোনালোকৰ ইয়াতে নামটো আছে তেনেহ'লে আপোনালোকে শ্বৰ্ট লিষ্টত আপোনালোকৰ নামটো আহিছে তো বন্ধুসকল এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে আৰু আপোনালোকক যদি কিবা সুধিব লগা থাকে কমেণ্ট কৰি সুধিব নিশ্চয় আপোনালোকক ৰিপ্লাই কৰাৰ চেষ্টা কৰিম তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ।